একেলগে উদযাপন। লোকহী বিধান পৰিষদৰ নেতৃত্বত এছপিয়ে উলহ মালহেৰে উদযাপন কৰিব ঈদ আৰু বিহু। অসমত প্ৰথমবাৰৰ বাবে জুৰিয়া বগৰীগুৰি খেলপথাৰত একেলগে বিহু আৰু ঈদ উদযাপন। হয়, আপুনি ঠিকেই শুনিছে, নগাঁও জিলাৰ ৰূপৈহাট বিধান পৰিষদৰ নেতৃত্বত আজি জুৰিয়াত অনুষ্ঠিত হোৱা এক আলোচনা সভাত এই কথা সদৰি পৰে অসম গণ পৰিষদ বলীয় ৰূপৈহাট বিধান পৰিষদৰ বিষয়ববীয়াই। অহা ইংৰাজী 12 আৰু 13 মে তাৰিখে দুদিনীয়াকৈ কাৰ্যসূচীৰে উদযাপন কৰিব এই অনুষ্ঠান। এই অনুষ্ঠানত বিশেষকৈ মছজিদৰ মন্দিৰ নামঘৰৰ ইমাম পূজাৰী আৰু ভকতসকলক আমন্ত্ৰণ জনোৱাৰ উপৰিও এখন এখনকৈ মানপত্ৰ দিয়াৰ কথা সদৰি কৰে উদযাপন সমিতিয়ে। উক্ত অনুষ্ঠানত উপস্থিত থাকিব অসম গণ পৰিষদ দলৰ কাৰ্যকৰী সভাপতি তথা অসম চৰকাৰৰ মন্ত্ৰী শ্ৰীযুত কেশৱ মহন্ত, লগতে উপস্থিত থাকিব দলীয় বিষয়ববীয়া আৰু কৰ্মকৰ্তাসকল। অসম গণ পৰিষদৰ ৰূপৈহাট বিধান পৰিষদৰ নেতৃত্বত এখন আলোচনা সভা অনুষ্ঠিত কৰা হৈছে। এই সভাত কি কি বিষয়ে গুৰুত্ব পালে বা কি কৰিব? মন্ত্ৰী মহোদয়ৰ নিৰ্দেশ মৰ্মে আমাৰ ৰূপৈহাট বিধান পৰিষদৰ উদ্যোগত ঈদ মেহফিল আৰু বহাগী উৎসৱ বিহু আমি অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছোঁ। আজি সেই সম্পৰ্কে এখন আলোচনা সভা হ'ল আৰু এই সভাত আমাৰ কাৰ্য বিভিন্ন ধৰণৰ আলোচনা হোৱাৰ অন্তত আমি কেইবাটাও কাৰ্যসূচী লৈছোঁ। তাতে জ্যেষ্ঠসকলক আৰু আমাৰ ইমাম চাহাব আৰু ভকতসকলক আমি সম্বৰ্ধনা জনাম। বিভিন্ন ধেমালি খেল ধেমালিৰ লগতে আমাৰ জিকিৰজাৰী আৰু সাংস্কৃতিক কাৰ্যসূচীবিলাক আমি অনুষ্ঠিত কৰাৰ আমি চেষ্টা কৰিম। অসম গণ পৰিষদ দলৰ নেতৃত্ব ক'ত হ'ব? জুৰিয়া আমাৰ বগৰীগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰ। কেইদিনে হ'ব? দুদিনীয়া কাৰ্যসূচী অনুষ্ঠিত। নমস্কাৰ, সমূহ অসমবাসী ৰাইজক জনাবলৈ পাই সুখী হৈছোঁ যে আমি জুৰিয়াৰ ৰূপৈহাট অসম গণ পৰিষদ বিধায়িনী দলৰ সমূহ কৰ্মকৰ্তাই মিলি যিহেতু আমাৰ ৰূপৈহাট এটা সমন্বয়ৰ অতীজৰ পৰাই গঢ়ি আছে, গঢ় লৈ আছে, গতিকে সেই সমন্বয়ৰ প্ৰতি সন্মান জনাই আমি ঈদ আৰু বিহু একেলগে পতাৰ এটা পৰিকল্পনা কৰিছোঁ। আৰু ইতিমধ্যে আমাৰ মন্ত্ৰী মহোদয়, অসমৰ স্বাস্থ্যমন্ত্ৰী শ্ৰী কেশৱ মহন্তদেৱে আমাক যথেষ্টখিনি সঁহাৰি আগবঢ়াইছে। তেখেতৰ সঁহাৰিৰ প্ৰতি সন্মান জনাই আমি যিমান দূৰ সম্ভৱ অহা 12 আৰু 13 তাৰিখে দুদিনীয়া কাৰ্যসূচীৰে আমি জুৰিয়া বগৰীগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত উলহ মালহেৰে এই উৎসৱটি পালন কৰিম বুলি ভাবিছোঁ। আৰু এটা কথা ক'ব, আমি এটা কাৰ্যসূচী হাতত লৈছোঁ যে আমি সকলো আমাৰ যিহেতু আমি দুয়োটা অনুষ্ঠান, যেনেকৈ বিহুটো আমাৰ অতি মৰমৰ, অতি আপোন, তেনেকৈ ঈদো আমাৰ অতি আপোন, গতিকে সেইফালৰ পৰা লক্ষ্য ৰাখি আমি এই অঞ্চলৰ যিমানখিনি ভকত বা ইমাম চাহাব আছে তেখেতসকলকো নিমন্ত্ৰণ কৰিম। আৰু সন্মানীয় যিসকল আছে, কিছুমান কৃতি সন্মানীয় লোক আছে বা বিভিন্ন ক্ষেত্ৰত পাৰদৰ্শিতা দেখুৱাইছিলে, তেখেতসকলকো আমি নিমন্ত্ৰণ কৰি ইয়াতে এটা সন্মান আমি তেখেতলোকক সন্মান জনাবলৈ মনস্থ কৰিছোঁ। বাকী ওপৰলা ওচৰত দোৱা কৰিছোঁ, বিচাৰিছোঁ যাতে তেওঁলোকে আমাক ধুনীয়াকৈ কামটো মানে কৰাই লৈ যায়।